কবিতাৰ শিৰোনাম আবেলি ৰং। কবি স্নেহা ভট্টাচাৰ্য। আবেলিৰ ৰং, ডুবু ডুবু কৰা বেলিটিৰ হেঙুলি কিৰণ, পুৱা বেলিৰ পৰিপূৰ্ণ মাদকতা, চঞ্চলা পুৱা দুপৰৰ উন্মাদনা, অপেক্ষাৰত দিনৰ বিদায়। হালধীয়া পশ্চিমৰ বেলি, খন্তেকীয়া বিয়লি, পুৱা মধ্যাহ্নৰ প্ৰাপ্তি প্ৰাচুৰ্যপূৰ্ণ আবেলি। হে আকাশ, তোমাক সাপতি ধৰাৰ হেঁপাহ। হে সূৰুয, ধৰি ৰাখা তোমাৰ উজ্জ্বল জ্যোতিষ্ক কণ্ঠেক পৰ। পূৰ্ণতাৰে সজাওঁ হেৰুৱা বেদনাৰ উত্তপ্ত বিয়লি। গৰু গধূলিত দুবাহুৰে বুকুত সাৱটি আবেগৰ চুম্বন আবেলিক। অজস্ৰ হেঙুলি ৰং আঁচল ভৰাই দুহাতেৰে ছটিয়াওঁ হৃদয় ঢালি। এমুকুৰা হাঁহিৰে পৰাণ জোৰাই, সংযমিত নীতি বিহ্বল স্মৃতি বধুৰ দুপৰ আবেলি। আলিংগনৰ জোৱাৰত জীপাল সন্ধিয়া, আহ কি অপূৰ্ব বিনন্দীয়া।